মানুহ আমি সকলোতকৈ শ্ৰেষ্ঠ আমি জীৱশ্ৰেষ্ঠ আমি সকলোকে ভাল পাব নোৱাৰো আমি কেৱল সকলোতে উচ্চ নিচ্চ দেখো ধৰ্মৰ নামত জাতিৰ নামত আমি সদায় ভেদাভেদ কৰোঁ মাৰপিট সন্ত্ৰাস কৰি আমি নিজৰ ধৰ্ম বচাব খোজো আমি সকলো জানিও নজনাৰ ভাও ধৰো কাৰণ আমি মানুহ আমি সকলোতকৈ শ্ৰেষ্ঠ আমি জীৱশ্ৰেষ্ঠ আকাশত উৰি ফুৰা চৰাইজাকলৈ চোৱা পথাৰত চৰি ফুৰা গৰুজাকলৈও চোৱা সিহঁতৰ কোনো ভেদাভেদ নাই সিহঁতৰ কোনো জাতিও নাই সিহঁতৰ কোনো ধৰ্মও নাই কেৱল ভেদাভেদ কৰোঁ আমি কাৰণ আমি সকলো জানো আমি সকলো বুজি পাওঁ আমি মানুহ আমি সকলোতকৈ শ্ৰেষ্ঠ আমি জীৱশ্ৰেষ্ঠ আমি নিসহায় অৱস্থাত আইৰ বোপাইৰ পিছে পিছে ঘূৰোঁ আৰু খটি খাটি খাব পৰা হ'লে তেওঁলোকৰ পৰা পিছ এৰিব খোজোঁ জুহালত টুকি থকা আইৰ চকুলো আমি দেখিও নেদেখাৰ ভাও জোৰো জীৱ জন্তুৰ ক্ষেত্ৰত কিন্তু এয়া নহয় এয়া কেৱল আমাৰ লগত হয় কাৰণ আমিবোৰ মানুহ আমি সকলোতকৈ শ্ৰেষ্ঠ আমি জীৱশ্ৰেষ্ঠ যেতিয়া আমি সৰু আছিলোঁ কলা বগা একো বিচাৰ কৰা নাছিলোঁ কেৱল খেলিছিলোঁ আৰু হাঁহিছিলোঁ কেৱল খেলিছিলোঁ এটা সৰু শিলিখাকে দুজনে ভগাই খাব পাৰিছিলোঁ কেইবাজনৰো মাজত আমি সুখবোৰ ভগাই ল'ব পাৰিছিলোঁ কিন্তু এতিয়া আমি সকলো বুজি পোৱা হ'লোঁ আমি এতিয়া কেৱল উচ্চ নিচ্চ দেখোঁ আমি কেৱল শোষণ কৰিব খোজোঁ সময়ত আমি সকলো পাহৰি গ'লোঁ কাৰণ আমিবোৰ মানুহ আমি সকলোতকৈ শ্ৰেষ্ঠ আমি জীৱশ্ৰেষ্ঠ আমি কেৱল আনৰ ভুলবিলাক বিচাৰি ফুৰোঁ আৰু নিজৰ হাজাৰটা ভুলো আওকাণ কৰিব খোজোঁ চকুৰ আগতে হৈ থকা অন্যায় অবিচাৰ আমি মনে মনে সহ্য কৰোঁ আমি কেৱল নিজৰ কথা চিন্তা কৰোঁ কাৰণ আমিবোৰ মানুহ আমি সকলোতকৈ শ্ৰেষ্ঠ আমি জীৱশ্ৰেষ্ঠ আমি জীৱশ্ৰেষ্ঠ